দস্ত ইমেইল বা জিমেইল আইডি আপুনি কেনেকৈ বনাব আজি এই ভিডিঅ'ত মই আপোনাক অতি সহজত আৰু বহুত কম সময়ৰ ভিতৰত ইমেইল বা জিমেইল আইডি বনাই দেখুৱাম আৰু আজিকালি জিমেইল আইডি বহুত দৰকাৰী বস্তু হয় আৰু জিমেইল আইডি নহ'লে আপুনি প্লে ষ্টৰৰ পৰা একো ডাউনলোড কৰিব নোৱাৰে ফেচবুক আপুনি খুলিব নোৱাৰে মেইল আইডি নহ'লে ইউটিউব খুলিব নোৱাৰে আৰু বহুত কাম আৰু যদি আপুনি কিবা জবৰ কাৰণে এপ্লাই কৰিব যায় তাতো আপোনাৰ জিমেইল বা ইমেইল আইডি প্ৰয়োজন হয় আজি মই এই ভিডিঅ'ত আপোনাক স্ক্ৰিনৰ মাধ্যমত সম্পূৰ্ণ লাইভ প্ৰুফ দেখুৱাম জিমেইল আইডি অতি কম সময়ৰ ভিতৰত কেনেকৈ বনাব ঠিক আছে দস্তি আহক নহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনাৰ এনেকুৱা এটা ফল্ডাৰ আছে গুগল বুলি গুগল ফল্ডাৰটোত আপোনাৰ জিমেইল এপছটো আছে সকলোৰ মোবাইলতে এনেকুৱা ফল্ডাৰ এটা আছে ঠিক আছে ইয়াতে মই ক্লিক কৰি দিছোঁ গুগল ফল্ডাৰটো ইয়াতে ক্লিক কৰি দিয়াৰ পিছত যেটো আপোনাৰ জিমেইল এপছ আছে জিমেইল এপছত আপুনি ক্লিক কৰিব ইয়াতে ক্লিক কৰিছোঁ মই জিমেইল এপছত ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ সাইডত যি প্ৰফাইল আইকন আছে ৰাইট সাইডৰ প্ৰফাইল আইকনত আপুনি ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিছোঁ মই ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপুনি তলৰ ফালে আহিব তলত আছে আপোনাৰ এড এনাদাৰ একাউণ্ট আপুনি যেহেতু নতুন একাউণ্ট বনাব এড এনাদাৰ একাউণ্ট ইয়াতে ক্লিক কৰিলে হ'ল আৰু ইয়াতে মই ক্লিক কৰি দিছোঁ ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সেট আপ ইমেইল দস্ত মোৰ এটা সৰু ৰিকুৱেষ্ট যদি আপোনাৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু যদি আপুনি চেনেলটো নতুনকৈ চাই থাকে সাবস্ক্ৰাইব কৰি ৰাখিব আৰু সাইডত থকা বেল বুটামটো ক্লিক কৰি ৰাখিব যাতে এনেকুৱা ধৰণৰ টেকনিক্যাল ভিডিঅ' দি থাকিলে আপুনি সোনকালে পাই যায় ঠিক আছে ইয়াতে আপোনাৰ দেখাইছে সেট আপ ইমেইল আৰু ইয়াতে আমি ক্লিক কৰিম গুগল অপচন যেটো আপোনাৰ গুগল অপচন আছে তাতে ক্লিক কৰি দিলে হ'ল ইয়াতে গুগল অপচনত ক্লিক কৰাৰ পিছত আপোনাৰ যি মোবাইল পাসওয়ার্ড আছে বা স্ক্রিন লক আছে সেইটো খুজিব সেইটো আপুনি মাৰি দিলে হ'ল ঠিক আছে মোৰ যেটো হয় মই মাৰি দিছো আৰু আপোনাৰ যি হয় তাকে মাৰি দিব ইয়াত আহিছে আপোনাৰ গুগল সাইন ইন ইয়াতে আপোনাৰ দেখাইছে ক্ৰিয়েট একাউণ্ট ইয়াতে আপুনি ক্লিক কৰিব লাগিব ক্ৰিয়েট একাউণ্ট ইয়াতে মই ক্লিক কৰি দিছো ক্ৰিয়েট একাউণ্টত ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ দুটা অপচন আহিছে এটা আছে ফৰ মাই পাৰ্সোনেল ইউজ আৰু এটা আছে আপোনাৰ ফৰ ওয়াৰ্ক অৰ মাই বিজনেস ইয়াতে আপুনি প্ৰথম অপচনটোত ক্লিক কৰিব লাগিব যেটো আপোনাৰ ফৰ মাই পাৰ্সোনেল ইউজ তাৰ মানে এইটো মই পাৰ্সোনেল ইউজৰ কাৰণে ব্যৱহাৰ কৰিম ঠিক আছে আপুনি প্ৰথমটো যি আছে ফৰ মাই পাৰ্সোনেল ইউজ সেইটো ক্লিক কৰি দিলে হ'ল তাতে ইয়াতে ক্লিক কৰি দিলো মই ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ইয়াতে আহিছে গুগল ক্ৰিয়েট এ গুগল একাউণ্ট এন্টাৰ ইওৰ নেম ইয়াতে আপোনাৰ যি নামত আপুনি গুগল একাউণ্ট বনাব বিচাৰে সেই নামটো ইয়াতে ফাৰ্স্ট নেমত লিখি দিলে হ'ল আৰু সাৰনেম অপচনেল হয় আপুনি দিলেও দিব পাৰে নিদিলেও কথা নাই আৰু ঠিক আছে ইয়াতে নাম এটা দি দিছো মই ইয়াতে এটা মোৰ নাম দি দিছো মই যেটো হিচাপত মানে গুগল একাউণ্টটো বনাম আৰু ইয়াতে আপুনি সাৰনেমটো দি দিব পাৰে নিদিলেও কোনো কথা নাই ইয়াতে মই সাৰনেমটো দি দিছো ইয়াতে আপুনি যেটো নীলা নীলা বুটাম আছে নেক্সট বুলি নেক্সট অপচনটোত ক্লিক কৰি দিলে হ'ল ইয়াতে ক্লিক কৰি দিছো মই ইয়াতে দেখিব আপুনি গুগল বেসিক ইনফৰমেশন এন্টাৰ ইওৰ বাৰ্থডে এণ্ড জেন্ডাৰ আপোনাৰ জন্ম তাৰিখ যি হয় আপুনি বহাই দিলে হ'ল আৰু আপোনাৰ জেন্ডাৰ যি হয় মেল হয় যদি মেল দিলে হ'ল আৰু যদি ফিমেল হয় ফিমেল দিলে হ'ল ঠিক আছে মই জন্ম তাৰিখটো বহাই দিছো আৰু ইয়াতে আপোনাৰ জেন্ডাৰ যি হয় মেল যদি মেল দিব ফিমেল যদি ফিমেল দিব ঠিক আছে ইয়াতে মই মেল হয় মেল কৰি দিছো আৰু ইয়াতে তলৰ ফালে যেটো নীলা নীলাকে বুটাম আছে নেক্সট বুটামটোত ক্লিক কৰি দিলে হ'ল ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ সুধিছে চুজ ইওৰ জিমেইল এড্ৰেছ ইয়াতে আপুনি চুজ কৰিব পাৰে আপুনি যেটো জিমেইল একাউণ্ট বনাব ইয়াতে আপোনাৰ দুটা অপচন দেখাইছে এই দুটা যদি আপুনি ৰাখিব পাৰে এই দুটাৰ কোনোবা এটা ৰাখিব পাৰে ঠিক আছে ইয়াতে মই ক্লিক কৰি দিছো প্ৰথমটো আপোনাৰ ইচ্ছা অনুযায়ী আপোনাৰ যেটো ভাল লাগে সেইটো দিব পাৰিব ইয়াতে মই তলত যেটো নীলা নীলা নেক্সট বুটাম আছে ইয়াতে ক্লিক কৰি দিছো ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ক্ৰিয়েট এ ষ্ট্ৰং পাসওয়াৰ্ড ইয়াতে আপুনি এনেকুৱা পাসওয়াৰ্ড এটা দিব লাগিব যাতে মানে অতি সহজত কোনেও যাতে গম নাপায় বা কোনেও যাতে মনত ৰাখিব নোৱাৰে কাৰণ মেইল আইডি দি আপোনাৰ বহুত কিবা কিবি কৰিব পাৰে বেলেগে যদি আপোনাৰ পাসওয়াৰ্ডটো পাই যায় ঠিক আছে ইয়াতে এটা ষ্ট্ৰং পাসওয়াৰ্ড দি দিব মোৰ হিচাপত মই পাসওয়াৰ্ড এটা বহাই দিছো ঠিক আছে আৰু ইয়াতে মই নেক্সট বুটামটোত ক্লিক কৰি দিছো ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ৰিভিউ ইওৰ একাউণ্ট ইনফো আৰু ইয়াতে আপুনি স্ক্ৰিনশ্বটো মাৰি ৰাখিব পাৰে মেইল আইডিটো ইয়াতে মোৰ ৰিভিউৰ হেৰি হৈ আছে আৰু এতিয়া মোৰ ইয়াতে নেক্সট বুটামটোত ক্লিক কৰি দিম তলৰ ফালে যেটো নীলা নীলা বুটাম আছে ইয়াতে ক্লিক কৰি দিলো
ইয়াতে তলত দেখুৱাইছে আপোনাৰ আই এগ্ৰি ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ জিমেইল একাউণ্ট অলৰেডি হৈ গ'ল ঠিক আছে ইয়াতে মই ক্লিক কৰি দিলোঁ আই এগ্ৰিত এতিয়া মোৰ অলৰেডি জিমেইল একাউণ্ট হৈ গ'ল আৰু এনেকৈ আপুনিও অতি সহজত কম সময়ৰ ভিতৰত জিমেইল একাউণ্ট বনাব পাৰিব যিটো আপোনাৰ ৰাইটত যিটো প্ৰফাইল আইকন আছে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তলৰ ফালে আহিব তলত আপোনাৰ যিটো এড এনাডাৰ একাউণ্ট বুলি আছে তাৰে মানে ওপৰেদি আপোনাৰ নতুন যিটো আপুনি জিমেইল একাউণ্ট বনাইছে সেইটো দেখা পাব ইয়াতে মই ক্লিক কৰি দিম এতিয়া মোৰ জিমেইল একাউণ্ট সম্পূৰ্ণ ৰেডি আৰু এতিয়া আপুনি যি খুলি আপুনি যদি ইউটিউব একাউণ্ট খুলি ইউটিউব একাউণ্টৰ পৰা ইউটিউব একাউণ্ট খুলি আপুনি পইচা ইনকাম কৰিব পাৰে আপুনি যদি ফেচবুক একাউণ্ট খুলি ফেচবুক একাউণ্ট খুলিব পাৰিব যদি ক'ৰবাত আপুনি কিবা এপ্লাই কৰিব গৈছে তাতেও আপোনাৰ জিমেইল একাউণ্টৰ প্ৰয়োজন হয় এই জিমেইলটো তাতেও দিব পাৰিব বহুতখিনি আপোনাৰ কামত আহিব আৰু যদি এনেকুৱা ধৰণৰ টেকনিকেল ভিডিঅ' পাই থাকিব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ঠিক আছে আৰু মোৰ এটা সৰু ৰিকুৱেষ্ট আৰু একবাৰ ক'ব বিচাৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে ধুনীয়া কমেণ্ট এটা কৰিব আৰু ক'ৰ পৰা চাই আছে জনাব আৰু সকলোৱে ভালে থাকিব ধন্যবাদ